গণেশ কবলৈ বুজে অহা কালিলৈ বিশ্বখনিকৰ বিশ্বকৰ্মাৰ পূজা আৰু জাগটো সমগ্র ৰাজ্যজুৰি দেখা পোৱা গৈছে ব্যাপক আয়োজন ব্যতিক্রম নহয় নগাঁও দেখা পোৱা গৈছে নগাঁৱৰ বিভিন্ন স্থানত যি পূজা সমিতি সমূহে বা অনুষ্ঠান কলকারখানা উদ্যোগত পূজাৰ আয়োজন কৰা হৈছে আৰু আজি ৰাতিৰ ভিতৰতে আসলে এই সমগ্র আয়োজন সম্পূৰ্ণ কৰিব লাগিব সমান্তৰালভাৱে দেখা পোৱা গৈছে যে মূৰ্তিকাৰ বা মৃৎশিল্পী সকলো আসলে ব্যস্ত হৈ পৰিছে বিশ্বকৰ্মা মূৰ্তিৰ মৃন্ময় মূৰ্তিৰ শেষ প্ৰক্ৰিয়াত মই হৈবগাঁৱত উপস্থিত আছোঁ হৈবগাঁৱৰ কেইখনমান মূৰ্তিকাৰ বিপণীত ইতিমধ্যে ব্যস্ত হৈ পৰিছে ইয়াৰ খনিকৰসমূহ সামগ্ৰিক পৰিৱেশ মোৰ সৈতে উপস্থিত থকা ভিডিঅ'ৰ জাৰ্ণেলিষ্টজনে দেখুৱাই আছে দেখা পোৱা গৈছে শাৰী শাৰীকৈ সৰু বৰ একাধিক মূৰ্তি ইয়াতে আচলতে নিৰ্মাণ কৰা হৈছে খনিকৰসকল আজি ভিতৰতে আচলতে যিসকল ইচ্ছুক গ্ৰাহক সেই গ্ৰাহকসকলৰ হাতত এই মূৰ্তিসমূহ আচলতে তুলি দিব লাগিব কাৰণ সকলোৱে বিভিন্ন স্থানত যিসমূহ ইয়াত কল কাৰখানা আছে বা উদ্যোগ আছে বা গাড়ীৰ গেৰেজকে ধৰি বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান আছে তাত কিন্তু এবাৰ ব্যাপকভাৱে বিশ্বকৰ্মা পূজাৰ আয়োজন কৰিছে আমাৰ মাজত খনিকৰসকল আছে আমি খনিকৰসকলৰ পৰা কিছু কথা জানিবৰ কাৰণে চেষ্টা কৰিম আচলতে এইবাৰ নগাঁৱত কেনেধৰণে বিশ্বকৰ্মা পূজা অনুষ্ঠিত কৰিছে কিমানমান আপোনালোকৰ অৰ্ডাৰ আছে এবাৰ আমাৰ অৰ্ডাৰ আছে মোটামুটি ধৰক 80-90টা অৰ্ডাৰ হৈ গ'ল পূৰ্বে কিমান থাকে এবাৰ বেছি হৈছে নে কম এবাৰ বেছি হৈছে বেছি হৈছে আপোনালোকে কিমান সৰুৰ পৰা কিমান ডাঙৰ বৃহৎ আকাৰৰ মূৰ্তি এবাৰ বনাইছে আমাৰলোকে ধৰক চোৱা হাতৰ পৰা যিটো নিয়ম চোৱা হাত তাৰপৰা একদম 5 ফুট 6 ফুটলৈকে মূৰ্তি আছে কলৈ কলৈ যাব নগাঁৱতে থাকিব নগাঁৱলৈকে যাব নে নগাঁও বাহিৰতো আপোনালোকৰ মূৰ্তি যায় না নগাঁৱতে থাকিবই বিশ্বকৰ্মা মূৰ্তি নগাঁৱতে থাকে কথা হ'ল কেনেকুৱা ধৰণৰ এবাৰ দৰ সৰু মূৰ্তি ডাঙৰ মূৰ্তি এনেকুৱা কেনেকুৱা ধৰণৰ আপোনালোকে দৰ ঠিক কৰিছে এইটো ধৰক দৰটো ঠিক তেনেকুৱা ঠিক কৰা নাই এইটো ধৰক চোৱা হাত মূৰ্তি যিটো বুলি কয় সেইটো আপোনাৰ 1000 টকা কৰিব আৰু ডাঙৰবিলাক ধৰক 3000-4000 টকা কৰিব তাৰ 5000 টকা কৰিব একেবাৰে ডাঙৰবিলাক নিশ্চয় জগদীশ দেখা পোৱা গৈছে যে যথেষ্ট সংখ্যক ইয়াত মূৰ্তি ইতিমধ্যে নিৰ্মাণ কৰিছে কাৰণ আজি নিশাটোৰ ভিতৰতে গ্ৰাহকসকলৰ হাতত এই মূৰ্তিসমূহ অৰ্পণ কৰিব লাগিব কাৰণ কালিলৈ পুৱাৰ পৰাই আচলতে বিশ্বকৰ্মাৰ যি বিধি সেই বিধি অনুষ্ঠিত হ'ব এই হৈবগাঁও অঞ্চলটোত আচলতে কেইবাখনো মূৰ্তিকাৰৰ বিপণী আছে আৰু প্ৰত্যেকখন বিপণীতে পূৰ্বৰ তুলনাত কিন্তু এইবাৰ অধিক সংখ্যক মূৰ্তি নিৰ্মাণ কৰিছে আমি এখন বিপণীৰ পৰা ইতিমধ্যে পোনপটীয়া সম্প্ৰচাৰ দেখুৱালোঁ আৰু ইয়াৰ পাছতে সমীপৱৰ্তী আৰু এখন বিপণী আছে তাতো আচলতে যথেষ্ট সংখ্যক মূৰ্তি নিৰ্মাণ কৰিছে আৰু ৰাস্তাৰ কাষতে এনেধৰণে শাৰী শাৰীকৈ আচলতে মূৰ্তিসমূহ ইয়াত ৰখাই থোৱা হৈছে আৰু প্ৰায় পুৱাৰ ভাগৰ পৰা মূৰ্তিসমূহ ইয়াৰ পৰা লৈ যোৱাৰ কাৰণে যথেষ্ট সংখ্যক ৰাইজে ভিৰ কৰিছে আমাৰ দেখিছে ইতিমধ্যে খনিকৰসকল প্ৰায় মূৰ্তি অন্তিম পৰশ দিয়াত আচলতে ব্যস্ত হৈ পৰিছে এয়া অকল কেৱল মাত্ৰ ইয়াৰে দৃশ্য নহয় এই সমগ্ৰ নগাঁও জিলাত যিমানসমূহ মূৰ্তিকাৰৰ বিপণী আছে সকলোতে এতিয়া প্ৰায় এনেধৰণৰ ব্যস্ততা প্ৰায় পৰিলক্ষিত হৈছে দাদা নিশ্চয় মূৰ্তি নিবলৈ আহিছে ক'ৰ পৰা আহিছে মই ইয়াত আমাৰ ট্ৰেভেলাৰ মালিক মালিকসন্থা হয় ইয়াৰ পৰাই প্ৰত্যেক বছৰে মূৰ্তি নিয়ে ইয়াৰ পৰাই নিয়ে হয় কেনেকুৱা বনায় কেনেকুৱা ধৰণৰ কাৰিকৰী ভাল ভাল বনায় আজিতো পূৰা ব্যস্ত নহয় জানো ব্যস্ত আজি পূজা মূৰ্তিকাৰ সকলো ব্যস্ত আৰু সমান্তৰালভাৱে আপোনালোকো ব্যস্ত ব্যস্ত হয় হয় কেনেধৰণে আয়োজন কৰিছে আমাৰ আয়োজন কৰিছোঁ বাকী প্ৰসাদ আৰু পুৰোহিত আহিব ৰাতিপুৱা মূৰ্তি নিওঁ আৰু বাকী বজাৰখিনি আছে মূৰ্তি নিয়াৰ সময়তো যথেষ্ট আনন্দ হয় কিমান মানুহ আহিব লগত আহিব আমাৰ 15-20 জন মানুহ আহিব কিমানমান মানুহ ব্যৱস্থা কৰিছে কালিলৈ পূজা ভাগত পূজা ভাগত আমাৰ কমিটিৰ যিখিনি মানুহ থাকিবই গাড়ী মালিকসকল থাকিব আৰু বাকী আহিব যিখিনি আমাৰ গাড়ীৰ লগত জড়িত মানুহ চালক পৰিচালক এবাৰ অকণমান উৎসাহটো অকণমান বেছি দেখিছোঁ আগত পূৰ্বৰ তুলনাত চবতে পাতিছে নেকি নগাঁৱত পাতিছে পাতিছে বহুত জেগাত পাতিছে এইবাৰ কিন্তু বিশ্বকৰ্মা পূজা পাতেই প্ৰায় জেগাতে পাতে অফিচখিনিত পাতে ধৰক আৰু একাংশ মূৰ্তি আমি ভিতৰত নিৰ্মাণ কৰি থকা ইতিমধ্যে দেখিছোঁ যথেষ্ট সংখ্যক ইয়াত মূৰ্তিকাৰ আছে আমাৰ মাজত এগৰাকী আছে আমি তেখেতৰ পৰা জানিব বিচাৰিছোঁ দাদা যোৱাবাৰতকৈ নিশ্চয় বেছিকৈ মূৰ্তি বনাইছে নহয় জানো নাই এইবাৰ কম বনাইছে এইবাৰ কমহে বনাইছে নেকি আপুনি কলৈ কলৈ যাব আপোনালোকৰ মূৰ্তি কলৈ কলৈ যাব এই যাব ৰহা আৰু এইপিনে কঠীয়াতলিলৈকে যায় টাউনৰ এইসব টাউনৰ ভিতৰতে হয় নিশ্চয় দেখা পোৱা গৈছে এনেধৰণে এতিয়া শাৰী শাৰীকৈ আচলতে মূৰ্তিসমূহ বিপণীসমূহত সম্পূৰ্ণ কৰি ৰখা হৈছে কাৰণ নিশাটোৰ ভিতৰতে প্ৰায় আজিৰ দিনটোৰ ভিতৰতে এই মূৰ্তিসমূহ যথাস্থানলৈ আচলতে গ্ৰাহকসকলে লৈ যাব এনেধৰণে দেখা পোৱা গৈছে বিশ্বকৰ্মা পূজাৰ প্ৰায় আগৰ দিনটোত মূৰ্তিকাৰসকল ব্যস্ত হৈ পৰিছে সমান্তৰালভাৱে মণ্ডপসমূহ আচলতে তৈয়াৰ কৰাটো ব্যস্ত হৈছে আমি পৰৱৰ্তী সময়ত সেই দৃশ্যও নগাঁৱৰ পৰা পোনপটীয়াকৈ দেখুৱাৰ চেষ্টা কৰিম যাব দিছ নিশ্চয় নিশ্চয় ধন্যবাদ জ্ঞাপন কৰিছোঁ ভাৰ্গৱ হাজৰিকা আমাক পোনপটীয়া সম্প্ৰচাৰত সহযোগ কৰাৰ বাবে